নমস্কার, মোৰ নাম সংস্কৃতি হাজৰিকা। মই এক্সেল পাব্লিক স্কুলৰ দ্বিতীয় শ্ৰেণীৰ ছাত্ৰী। মোৰ শাখা গ, মোৰ কোড নাম্বাৰ হ'ল 20। মই আজি ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা দেৱৰ এটি কবিতা আবৃত্তি কৰিব গৈছোঁ। কবিতাটিৰ নাম অকণমানেই প্ৰাৰ্থনা। পোহৰ দিয়া, পোহৰ দিয়া আৰু পোহৰ দিয়া, মনৰ আন্ধাৰাতৰ গুৰি আলোকলৈ নিয়া, সদায় সঁচাত থাকিবলৈ মনত দিয়া বল, আমাৰ হিয়াৰ জলক তোমাৰ জ্যোতি জলমল, সুন্দৰ তুমি জ্যোতি আছা আমাক মৰম দিবা, সোণপতি বেলিয়াৰত থাকি হাঁহিবা, তৰাজনৰ সিপাৰতো দূৰতকৈও দূৰণিতো আমাক হলে নাপাহৰিবা, যাম কোনফালে পৃথিৱীখনত কৈ যাবা আহি ৰাতি সপোনত, নজনা নুবুজা সকলো কথা শিকাই বুজাই যাবা, সুন্দৰ তুমি নেদেখাৰ পৰা আমাৰ সেৱা ল'বা, আমাৰ সেৱা ল'বা, আমাৰ সেৱা ল'বা। ধন্যবাদ।